নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম মাষ্টাৰ্ছৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক। 62টা ভেকেঞ্চি খালী হৈ আছে দেখা পাইছে আপোনালোকে। অইল ইণ্ডিয়া লিমিটেডত 62টা ভেকেঞ্চি খালী হৈ আছে। এনেধৰণৰ নতুন নতুন তথ্য জানি থাকিব পাৰে চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰক চেনেলটোৰ লগতে ন'টিফিকেশ্যন বেলটো ক্লিক কৰি যাওক আৰু আৰু আপোনালোকে শ্বেয়াৰ কৰক আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলি সকলোৰে লগত। ইয়াত দেখা পাইছে এছিষ্টেণ্ট টেকনিচিয়ান আৰু জুনিয়ৰ ইঞ্জিনিয়াৰ ভেকেঞ্চি খালী হৈ আছে বুলি কৈছে। কেনেধৰণে এপ্লাই কৰিব লাগিব, কি কি ওলাইছে, লাষ্ট ডেট দেখা পাইছে 21 তাৰিখ, আৰু কি কি লাগিব সকলো বিষয়ে আলোচনা কৰিম ডিটেইলছত। তাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰক। আহক ভিডিঅ'টো আলোচনা কৰোঁ। এছিষ্টেণ্ট টেকনিচিয়ানৰ পদ ওলাইছে আপোনালোকে দেখা পাইছে ইয়াত, ইলেক্ট্ৰিকেল আৰু ওলাইছে বুলি কৈছে। এছিষ্টেণ্ট টেকনিচিয়ানৰ পদ 18টা পদ খালী হৈ আছে আপোনালোকে দেখা পাইছে, 18টা পদ খালী আছে। তাৰে কিমান ধৰণৰ কেনেধৰণে ৰিজাৰ্ভ আছে সকলোবোৰ কৈ দিম। ইউ আৰৰ বাবে 9টা পদ আছে ৰিজাৰ্ভ, এছ চিৰ বাবে 2টা, এছ টিৰ বাবে আছে 2টা, অ' বি চিৰ বাবে 4টা, ই ডব্লিউ এছৰ কেণ্ডিডেটসকলৰ বাবে 1টা পদ ৰিজাৰ্ভ হৈ আছে বুলি কৈছে। ইয়াত আপোনালোকৰ চেলাৰী 26,600 ৰুপিজকৈ দিয়া হ'ব বুলি কৈছে। তাৰপৰা আৰম্ভ কৰি আপোনালোকৰ 90,000 ৰুপিজলৈকে দিয়া হ'ব বুলি ইয়াত কৈছে। তাৰ উপৰি আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো লাগিব 3 পাছ হ'লে আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব বুলি কৈছে। আপোনালোকৰ ট্ৰেড চাৰ্টিফিকেট লাগিব, যিটো ট্ৰেড চাৰ্টিফিকেট 2 বছৰ ডিউৰেশ্যনৰ হ'ব লাগিব। আৰু আপোনালোকৰ ইলেক্ট্ৰিচিয়ানৰ ট্ৰেড চাৰ্টিফিকেট হ'লে আপোনালোকে আই টি আইৰ পৰা ইয়াত এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ ইলেক্ট্ৰিকেল লাইচেঞ্চ বৰ্ডৰ যদি হেৰি ৱৰ্কমেন পাৰ্মিট আছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব বুলি কৈছে। এডুকেশ্যন কোৱালিফিকেশ্যনৰ লগত এইটোও দিছে, ৱৰ্কমেন পাৰ্মিটখন ইছ্যু হ'ব লাগিব ইলেক্ট্ৰিকেল লাইচেঞ্চ বৰ্ডৰ পৰা, তেতিয়া আপোনালোকে এই পদটোৰ বাবে এপ্লাই কৰিব পাৰিব। ছেকেণ্ডতে দেখা পাইছে এছিষ্টেণ্ট টেকনিচিয়ানৰ 2টা পদ আছে টেলিকমিউনিকেশ্যনৰ 2টা পদ, এটা ৰিজাৰ্ভ হৈ আছে আৰু এটা এছ চিৰ বাবে আছে। ইয়াত পে স্কেল 26,600 ৰ পৰা 90,000 টকালৈকে দিব বুলি কৈছে। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনো খুব কম বিচাৰিছে আপোনালোকে দেখা পাইছে বন্ধু বান্ধৱীসকল। 10 পাছ যদি আপোনালোকে কৰিছে তেনেহ'লে ইয়াত এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ আই টি আই থাকিব লাগিব, ইলেক্ট্ৰনিক্স কমিউনিকেশ্যন আৰু ইনষ্ট্ৰুমেণ্টেশ্যনৰ ট্ৰেডত যদি আপোনালোকৰ আই টি আই আছিলে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব। লগতে দেখা পাইছে এছিষ্টেণ্ট টেকনিচিয়ান ফিটিং বুলি এটা আছে ট্ৰেড, এইটোৰ বিষয়ে ভালকৈ মই নাজানো যদিও কৈছোঁ, ট্ৰেডটো ফিটিং ট্ৰেড বুলি দিছে। 14টা ভেকেঞ্চি খালী আছে বুলি কৈছে। তাৰে আপোনালোকৰ আনৰিজাৰ্ভ হৈ আছে 8টা, এছ চিৰ বাবে 1টা, এছ টিৰ বাবে 1টা, অ' বি চিৰ বাবে 3টা, ই ডব্লিউ এছ যিখিনি কেণ্ডিডেট আছে তেওঁলোকৰ বাবে 1টা আছে বুলি কৈছে। পে স্কেলটো দেখা পাইছে আপোনালোকে 26,600 টকাৰ পৰা 90,000 টকালৈকে দিয়া হ'ব বুলি কৈছে বন্ধু বান্ধৱীসকল। ইয়াতো এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকক বিচাৰিছে, কি কি বিচাৰিছে মই কৈ গৈছোঁ। ইয়াত ক্লাছ 10 পাছ কৰিলে আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব। লগতে আপোনালোকৰ যদি আই টি আই আছে ফিটিঙত তেনেহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব বুলি কৈছে। ইঞ্জিনিয়াৰ, জুনিয়ৰ ইঞ্জিনিয়াৰ, ইলেক্ট্ৰিকেল আৰু আছে বুলি কৈছে। 12টা পদ আছে, এছ চিৰ বাবে 1টা আছে, এছ টিৰ বাবে 1টা, অ' বি চিৰ বাবে 3টা, ই ডব্লিউ এছৰ বাবে 1টা আছে বুলি কৈছে। লগতে ইয়াত পে স্কেল আপোনালোকৰ দিয়া হ'ব 32,000 ৰুপিজৰ পৰা আৰম্ভ কৰি দিয়া হ'ব বুলি কৈছে, 1,27,000 টকালৈকে দিয়া হ'ব বুলি কৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত 10 পাছ বিচাৰিছে। লগতে আপোনালোকৰ 3 বছৰৰ ইয়াত ডিপ্ল'মা কোৰ্চ বিচাৰিছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ, আৰু লগতে আপোনালোকৰ যদি 6 মন্থৰ চাৰ্টিফিকেট লাগিব কম্পিউটাৰৰ, আৰু ইয়াত কৈছে যে আপোনালোকৰ ইলেক্ট্ৰিকেল লাইচেঞ্চ বৰ্ডৰ পৰা ইলেক্ট্ৰিকেল ছাৰ্ভে ছুপাৰভাইজৰী চাৰ্টিফিকেট আপোনালোকৰ প্ৰয়োজন হ'ব বুলি কৈছে। আৰু ইয়াত দি দিছে আপোনালোকৰ চাই যাওক, আপোনালোকে পাৰ্ট 1ৰ এলিমেণ্টাৰী প্ৰিন্সিপালছ, পাৰ্ট 2ত ৰাইটিং ফৰ ছিষ্টেম নট এক্সিডিং 250 ভল্টছত কৈছে, পাৰ্ট 3ত দেখা পাইছে DC এপ্ৰেণ্টাছ নট এক্সিডিং 650 ভল্টৰ, পাৰ্ট 4ত দেখা পাইছে AC এপ্ৰেণ্টাছ নট এক্সিডিং 650 ভল্টৰ, তাৰপিছত দেখা পাইছে পাৰ্ট 5ত লিখা আছে আণ্ডাৰগ্ৰাউণ্ড কেবুল দিছে, তাৰপিছত ভল্টেজ আপ টু 1100 ভল্টছ দিছে, তাৰপিছত ভল্টেজ দিছে 11,900 ভল্টছৰ, তাৰপিছত পাৰ্ট 7 দিয়া আছে ইয়াত দেখা পাইছে আপোনালোকে, এইখিনি এবাৰ নিজে পঢ়ি চাই ল'ব। তাৰপিছত দেখা পাইছে জুনিয়ৰ ইঞ্জিনিয়াৰ টেলিকমিউনিকেশ্যন আকৌ পদ দেখাইছে, ইয়াত 4টা পদ খালী আছে বুলি কৈছে, 2টা অ' বি চিৰ কাৰণে ৰিজাৰ্ভ আছে আৰু 2টা আনৰিজাৰ্ভ হৈ আছে বুলি কৈছে। আনৰিজাৰ্ভ মানে হৈছে আপোনালোকে সকলোৱে ইয়াত এপ্লাই কৰিব পাৰে, এইকেইটা কোনো কেটাগৰীৰ কাৰণে ৰিজাৰ্ভ নাই সেই বিষয়ে বুজাইছে। তাৰপিছত পে স্কেলত দেখা পাইছে 32,000 ৰুপিজৰ পৰা আপোনালোকৰ আৰম্ভ কৰি 1,27,000 ৰুপিজলৈকে দিয়া হ'ব। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন 10 পাছতে বিচাৰিছে, আপোনালোকে যদি 10 পাছ হয় তেনেহ'লে ইয়াত এপ্লাইটো কৰিব পাৰিব। লগতে 3 বছৰৰ ডিপ্ল'মা বিচাৰিছে ইলেক্ট্ৰনিক্স আৰু কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত, আপোনালোকৰ যদি এইকেইটা আছে তেনেহ'লে আপোনালোকে এইটো পোষ্টৰ বাবে এপ্লাই কৰিব পাৰে। আৰু বন্ধু বান্ধৱীসকল 6 নম্বৰতে ওলাইছে দেখা পাইছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিলৰ বাবে ওলাইছে বুলি কৈছে। ইয়াত 2টা পদ খালী আছে, এটা আনৰিজাৰ্ভ আছে, এটা অ' বি চিৰ বাবে ৰিজাৰ্ভ আছে বুলি কৈছে। পে স্কেল 32,000 ৰুপিজৰ পৰা 1,27,000 ৰুপিজকৈ দিয়া হ'ব বুলি কৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ 10 পাছ বিচাৰিছে, 10 পাছ যদি কৈছে ইয়াত এপ্লাই কৰিব পাৰে। লগতে আপোনালোকৰ চিভিল ইঞ্জিনিয়াৰিং ডিপ্ল'মা কোৰ্চ লাগিব 3 বছৰৰ,
তাৰ পিছত আপোনালোকৰ 6 মন্থৰ এখন কম্পিউটাৰ সার্টিফিকেট লাগিব বুলি কৈছে ইয়াৰ ওপৰত আপোনালোকে 7 নম্বৰ দেখা পাইছে অপারেশনত লাইছে জুনিয়ৰ ইঞ্জিনিয়াৰৰে হয় 6টা পোষ্ট ভেকেন্সি খালি আছে 6টাৰে আনৰিজার্ভ হৈ আছে 6টা এছটিৰ বাবে আছে এটা ওবিসি বাবে দুটা আৰু আপোনাৰ আছে ইডব্লিউএছৰ বাবে আছে এটা ইয়াত পে স্কেল 32000 ৰুপিছৰ পৰা আৰম্ভ কৰি 32000ৰ পৰা আৰম্ভ কৰি 127000 ৰুপিছৰ লৈকে দিয়া হ'ব তাৰ ওপৰত আপুনি পদগিতাত এপ্লাই কৰিবৰ বাবে 10 পাছ হ'ব লাগিব বুলি কৈছে 3 বছৰৰ মেকানিকাল ইঞ্জিনিয়ৰিং ডিপ্লোমা লকা হ'ব বুলি কৈছে তাৰ পিছত আপোনাক 6 মাহৰ ডিপ্লোমা বা সার্টিফিকেট লাগিব কম্পিউটাৰ সার্টিফিকেট যিটো অতি জৰুৰী হয় বুলি কৈছে ইয়াত আধাৰ ক্ৰাইটেৰিয়া কি কি দিছে আপোনাক সাইজক কেটা আপোনালোকৰ এজ লিমিটটো দিছে আপোনাক যদি আনৰিজার্ভ কেটাগৰি হয় তেনেহলে 30 বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু এছ চি এছ টি হ'লে 35 বছৰ আৰু অ' বি চি যিসকল ব্যক্তি আছে তেওঁলোকে 33 বছৰলৈকে ইয়াত এপ্লাইসমূহ কৰিব পাৰিব বুলি কৈছে কোনকেইটা ডিষ্ট্ৰিক্টত আপোনালোকৰ ইয়াত ওলাইছে সেইটো কৈছে চাই লওক আপোনালোকে ইয়াত ইয়াত দিছে যে কেণ্ডিডেটছ অনলি ফ্ৰম দিছ ফ্ৰম দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অফ আসাম কেন এপ্লাই ফৰ দিছ পোষ্ট ইয়াত থকা ডিষ্ট্ৰিক্টকেইটাত যিসকল ব্যক্তি কৈছে তেওঁলোকে ইয়াত এপ্লাইসমূহ কৰিব পাৰিব এইকেইটা হৈছে মন্দিৰ চক যোৰহাটত গোলাঘাটৰ মৰিগাঁও নগাঁও কলিয়াবৰ কামৰূপ মেট্ৰ' কামৰূপ নলবাৰী বাজালী বৰপেটা বঙাইগাঁও আৰু কোকৰাঝাৰ এইকেইটা ডিষ্ট্ৰিক্টৰ ভিতৰত যদি আপুনি কেনেবাকৈ এইকেইটা ডিষ্ট্ৰিক্টৰ যদি আপুনি কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে ইয়াত এই পোষ্টকেইটাৰ বাবে অইল ইণ্ডিয়া লিমিটেডৰ পোষ্টকেইটাৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত এপ্লাই কৰিবৰ বাবে আপোনালোকৰ যিকেইটা লিংকৰ প্ৰয়োজন হয় মই ডেছক্ৰিপশ্যনত সকলোবোৰ লিংক দি দিম তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব নটিফিকেশ্যনটো আৰু লগতে এবাৰ চাই যাব পঢ়ি ল'ব নিজে আৰু আপোনালোকৰ যিখিনি প্ৰয়োজনীয় ডকুমেণ্টছ বিচৰা হৈছে এইটো পিছৰ ভিডিঅ'টোত আলোচনা কৰিম কি কি বিচৰা হৈছে কেনেধৰণে আলোচনা কৰিব সকলোবোৰ নটিফিকেশ্যন পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি যাওক আৰু ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰক ধন্যবাদ।